নমস্কাৰ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ খবৰ নিশ্চয় আপোনালোকৰ ভাল আৰু মই বৰ্তমান ভালে আছোঁ আজি এই ভিডিঅ'ৰ জৰিয়তে অসম চৰকাৰৰ শিক্ষা বিভাগৰ নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকৰ যি 5000 পদ মুকলি কৰি দিছিল তাৰে কাট অফ সম্পৰ্কে কিছু কথা আলোচনা কৰিব বিচাৰিছোঁ বহুতে কমেণ্টছত দি আছে যে মোৰ ইমান ইমান পাৰ্চেণ্ট আছে বা ইমানমান পইণ্ট আছে মই পাম নে নাপাম গতিকে সেই সম্পৰ্কে আজিৰ এই ভিডিঅ'ৰ জৰিয়তে কিছু কথা আলোচনা কৰিব বিচাৰিছোঁ প্ৰত্যেকে সহযোগ কৰিব আৰু যাৰ যিমান পাৰ্চেণ্ট আছে কমেণ্টছত জনাবচোন তেতিয়া আকৌ আমি এটা ধাৰণা কৰিব পাৰিম আৰু আমি আলোচনা কৰিব বিচাৰিছোঁ যে কিমান এইবাৰ কাট অফ যাব তেন্তে আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ এটা কথাটো হ'ল বহুতে কমেণ্টছত জনাই আছে যে মোৰ ইমান পাৰ্চেণ্ট আছে মই পাম নে নাপাম এতিয়া কথাটো হ'ল সঠিক মানে কি পাৰ্চেণ্ট কিমানত পাব সেইটো কোৱাটো কঠিন কাৰণ প্ৰত্যেকখন জিলাতে কাট অফটো বেলেগ বেলেগ হয় হয়তো এনেকুৱা থাকে যে যাৰ কাট অফ বেছি তেওঁলোকে য'ত এপ্লাই কৰিব তাত হয়তো কমকৈ থকাবিলাকে এপ্লাই নকৰে আৰু যিসকলৰ কমকৈ কাট অফ থাকে তেওঁলোকে হয়তো যিখন ডিষ্ট্ৰিক্টত এপ্লাই কৰে তেতিয়া বেছি থকাসকলে এপ্লাই নকৰে আৰু কম থকাও কিছুমানে পাই যায় আৰু বেছি থকাও নাপায় বা কিছুমানে বেছি থকাও য'ত পায় তাত কম থকাবিলাকে নাপায় গতিকে ডিষ্ট্ৰিক্ট অনুযায়ী কাট অফবিলাক বেলেগ বেলেগ হয় আৰু য'ত পোষ্ট বেছি থাকে তাত কিন্তু সকলোৰে চকু যায় যে ধৰক ধুবুৰীত আগতে ধুবুৰীত বহুতে আবেদন কৰা নাছিল কিন্তু এতিয়া মাৰ্ক থকায়ো আবেদন কৰে আৰু মাৰ্ক নথকায়ো আবেদন কৰে মাৰ্ক থকাবিলাকে ধুবুৰীত এটা প্ৰিফাৰেঞ্চ হিচাপে থৈ দিয়ে যদি গৃহ জিলাত নাপায় তেতিয়া আৰু তেওঁলোকৰ ধুবুৰীত এটা চান্স থাকে আৰু যিসকলৰ মাৰ্ক কম তেওঁলোকে এটা আশা কৰে যে ধুবুৰীত তেওঁলোকৰ এটা চান্স থাকিব পাৰে কাৰণ বহুতে ধুবুৰীত আবেদন কৰিব নিবিচাৰে এনেকুৱা ধৰণৰ মনৰ ধাৰণা লৈ কিনে বহুতে কম মাৰ্ক থকাবিলাকো আবেদন কৰে গতিকে আমি আগৰ যিবিলাক কাট অফৰ মেৰিট লিষ্ট আছিল সেইবিলাক যদি আমি চাওঁ কিন্তু ডিষ্ট্ৰিক্ট অনুযায়ী কাট অফবিলাক বহুত ডিফাৰেঞ্চ আছিল নলবাৰীত যোৱাবাৰ 203লৈকে নামিছিল কিন্তু কিছুমান 206তে শেষ হৈছিল আৰু কিছুমানত বহুত বেছি হাই গৈছিল আৰু কিছুমানত কম গৈছিল তেনেধৰণে এতিয়া প্ৰাৰ্থীসকলে ক'ত কেনেকৈ আবেদন কৰিছে সেইটোৰ ওপৰত বহুত বেছি ডিপেণ্ড কৰিব কাৰণ মই ক'লোৱেই যে আপুনি যিখন ডিষ্ট্ৰিক্টত আবেদন কৰিছে সেইখন হয়তো কাট অফ থকাও আবেদন কৰিব পাৰে আৰু যদি কাট অফ বেছিকৈ থকাবিলাকে আবেদন কৰিছে বা যাৰ ভাল পাৰ্চেণ্টেজ তেওঁলোকৰ যদি আবেদন কৰে হয়তো আপুনি নাপাবও পাৰে গতিকে আপোনালোকৰ ডিষ্ট্ৰিক্ট অনুযায়ী বা কেনেকৈ ছিলেক্ট কৰিছে সেইটোৰ ওপৰত বহুত বেছি ডিপেণ্ড কৰিব তেতিয়া আপোনালোকে নিজে এটা কেলকুলেশ্যন কৰিব যে মই অমুক ডিষ্ট্ৰিক্টত আবেদন কৰিছোঁ এইখিনি পাৰ্চেণ্ট আছে পাম নে নাপাম আৰু প্ৰাৰ্থীৰ সংখ্যা গোটেই কম নাই বহুত বেছি প্ৰাৰ্থীৰ সংখ্যা আছে আৰু পদৰ সংখ্যা কম 5000 আৰু তাত আৰু নিম্ন আছে উচ্চ আছে গতিকে কিন্তু কাট অফটো ইমান বহুত বেছি কম নাযায় কিন্তু মই ক'লোঁ যে ডিষ্ট্ৰিক্ট অনুযায়ী কাট অফ কম বেছি হ'ব কোনোবাখন জিলাত বেছিকৈ যাব আৰু কোনোবাখন জিলাত কমকৈ যাব উদাহৰণস্বৰূপে যোৱাবাৰ 203-2 নলবাৰীত পাইছে আৰু তেনেকৈ কিছুমান জিলাত আকৌ বহুত বেছি বাঢ়ি গৈছে যে বৰপেটাত বাঢ়ি গৈছে কাৰণ বৰপেটাত বহুত সংখ্যক পদ আছিল থকাৰ কাৰণে বহুতে তাতে আবেদন কৰিছে যাৰ ফলস্বৰূপে কাট অফটো বহুত গৈছিল ঠিক আছে ধুবুৰীত গৈছিল ধুবুৰীত বহুতে আবেদন কৰিছিল কিন্তু যিহেতু কেটেগৰী আছে OBC আছে SC আছে ST আছে জেনেৰেল আছে গতিকে সেই হিচাপত চাবলৈ গ'লে কাট অফটো কাৰ বেছি যায় কাৰ কম যায় এতিয়া সঠিককৈ ক'ব নোৱাৰি তথাপিতো কিন্তু জেনেৰেলৰ বেছিকৈ যোৱা চান্স প্ৰত্যেকবাৰে থাকে যিহেতু বাকী কেটেগৰীৰ বেছিকৈ পাৰ্চেণ্ট থকাবিলাকে জেনেৰেলত সোমাই যায় তেনেক্ষেত্ৰত জেনেৰেলৰ পাৰ্চেণ্ট সদায় বেছি হয় তাৰপিছত তাৰ তলতে থাকে OBC আৰু তাৰ তলত থাকে ST SC সেনেকৈ মানে কি পাৰ্চেণ্টবিলাক বিভাজন হৈ যায় অৰ্থাৎ কেটেগৰী অনুযায়ী বিভাজন হয় এতিয়া সঠিককৈ কোনটো কেটেগৰীত কিমান কাট অফ যাব কিমান পাৰ্চেণ্ট হ'ব সেইটো ক'ব নোৱাৰি ফাৰ্ষ্ট মেৰিট লিষ্টখন খুব কম দিনৰ ভিতৰতে ওলাব তেতিয়া আপোনালোকে গম পাব আৰু যিহেতু এইবাৰ যিটো ছিলেকশ্যন প্ৰচেছ সেইটো চেঞ্জ হ'ল গতিকে এইবাৰ কাট অফৰ ভিডিঅ' বনোৱাটো কিছু কঠিন হৈছে কিন্তু এইবাৰ ওলোৱাৰ পিছত নেক্সটবাৰ আমি কি কৰিম এইবাৰ আমি হয়তো ইয়াৰ ওপৰত ভিডিঅ' মানে কি কাট অফৰ ভিডিঅ' বনোৱা সহজ হ'ব কাৰণ এইবাৰ অলপ যিহেতু নতুন প্ৰচেছ সেইকাৰণে সহজ হ'ব চৰি অলপ কঠিন হ'ব গতিকে পৰৱৰ্তী পৰ্যায়ত আমি কাট অফ ভিডিঅ' বনাবলৈ সহজ হ'ব এইবাৰ কিছু কঠিন হৈছে কাৰণ নতুন প্ৰচেছ কেনেকৈ কি হয় সেইটো আমি এইবাৰ মেৰিট লিষ্ট ওলালেহে গম পাম
হবলে আপোনালোকে আখান হেরুৱাব আমাৰ গম পাব আপোনালোকৰ নাম থাকে না থাকে না থাকিলে আপোনালোকে দুখন কৰিব পৰৱৰ্তী প্ৰজেক্ট আপোনালোকৰ নাম নিশ্চয় আহিব আৰু কিছমানৰ ফাস্টত নাহিলেও কিন্তু সেকেন্ড প্ৰজেক্ট হলেও নাম আহে জবাটেনিকা হৈছে গতে সময় অপেক্ষা কৰক এইখিনি ধন্যবাদ।